ৱেলকাম টু ছাইন্সগুৰু আছাম মই চাইকুল ছাৰ সকলোকে স্বাগতম জনাইছোঁ অলপ কেইদিন পিছতে যিহেতু মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব চ' পৰীক্ষাৰ আগত কেনেকুৱা ধৰণৰ প্ৰস্তুতি ল'ব লাগে আৰু কি কি বস্তু তোমালোকে প্ৰথম দিনাখন কেনেকৈ প্ৰস্তুতি লৈ এক্সাম হলত সোমাবা যিটো আনচাৰ আনচাৰ ইস্ক্ৰিপ্ট আছে আনচাৰ স্ক্ৰিপ্ট তোমালোকে কেনেদৰে ফিল আপ কৰিবা যাতে কোনো ধৰণৰ ভুল নহয় কিছুমান এনেকুৱা ভুল আছে এইটো ভুল কৰিলেই বিপদ হৈ যাব চ' সেইকাৰণে তোমালোকে সাৱধান হ'ব লাগিব আৰু আগতীয়াকৈ এই ইনফৰ্মেশ্যন জনাৰ কাৰণে তুমি ভিডিঅ'টো সম্পূৰ্ণ তুমি চাবা আৰু যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে সকলোৱে এই কথাবোৰ গম পায় চ' পোনপ্ৰথমতে এইবাৰ তোমালোকে যেতিয়া মেট্ৰিক পৰীক্ষা দিবলৈ যাবা তোমালোকে জানা নাই নিয়ামৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব চ' তোমালোকে এইট থাৰ্টিৰ ভিতৰতে যাতে এক্সাম চেণ্টাৰত গৈ পোৱা সেইটো ইনচিয়'ৰ কৰিবা আৰু লগতে তোমালোকৰ এডমিট কাৰ্ড তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আৰু তোমালোকে বল পেন ল'ব লাগিব ব্লেক বল পেন ল'ব লাগিব লগতে তোমালোকে ঘড়ী ল'বা ৱাচ ল'বা আৰু তোমালোকে কি মাস্ক ল'ব লাগিব লগতে ভেকচিনৰ যিটো চাৰ্টিফিকেট এই ভেকচিনৰ চাৰ্টিফিকেটখন ল'বা ঠিক আছে আৰু যিহেতু প্ৰথম দিনা ইংৰাজী পৰীক্ষা চ' ইংৰাজী পৰীক্ষাত কম্পাছ নালাগে এইটো লোৱাৰ প্ৰয়োজন নাই চ' এইখিনি বস্তু তোমালোকে লৈ পৰীক্ষা হলত সময়ত তোমালোকে চেণ্টাৰত যাব লাগিব আৰু তোমালোকে এটা কাম কৰিবা কিবা প্ৰব্লেম হ'লে হেডমাষ্টাৰৰ নম্বৰটো আগতে ৰাখি থৈ দিবা কাৰণ কিবা প্ৰব্লেম হ'লে যাতে তোমালোকে ফোন কৰিব পাৰা ঠিক আছে চ' এতিয়া চোৱা মই তোমালোকক আনচাৰ স্ক্ৰিপ্ট যিখন আছে মই তোমালোকক প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ সো এইখান্যবার আনসার স্ক্রিপ্ট চাওয়া তোমালে দেখি চাই এইবার প্রথম পেজর যিটো আনসার স্ক্রিপ্ট সো এই আনসার স্ক্রিপ্ট তোমালকে কেক ফিল আপ করবে এই মানে তোমালকে দেখো এতিয়া সো এডিশনাল কিছুমান শিট আছে এডিশনাল শিট তো একে একেখিনি বস্তুই ফিল আপ লাগে এইখিন বস্তুই ফিল আপ করো এতিয়া চা মই এটা এটাকে তোমালকে দেখ বিচাৰিছোঁ চা এইটো যদি তুমি চা পোন প্ৰথমতে ইয়াতে চা ইয়াতে কি ইউচ ব'থ চাইট ইয়াতে ধুনীয়াকৈ দিয়া আছে তোমালোকে চোৱা ইউচ ব'থ চাইট তোমালোকে পেজৰ ব'থ চাইট ব্যৱহাৰ কৰিব লাগিব ইয়াতে আনচাৰ স্ক্ৰিপ্ট ছিৰিয়েল নাম্বাৰ এটা থাকে পোন প্ৰথমতে চোৱা ইয়াতে ফুল নেইম অফ ইনভেজিলেটৰ ইয়াতে চোৱা ইনভেজিলেটৰহে চহী লাগে বহুতো ষ্টুডেণ্ট এইটো ভুল কৰে নিজৰ নামটো লিখি থৈ দিয়ে এটা কথা মনত ৰাখিবা ছাত্ৰ ছাত্ৰীৰ নাম আনচাৰ স্ক্ৰিপ্টত লিখিব নালাগে ঠিক আছে তোমাৰ অকল ৰ'ল নাম্বাৰ এইবিলাক লিখিব লাগে আৰু কেনেকৈ লিখিব লাগিব সেইটো মই দেখুৱাই দিম কোনো ঠাইতে তুমি নিজৰ নামটো নিলিখিবা অ'কে চ' ইয়াতে যিটো তোমালোকৰ পৰীক্ষা হলত যিজন টিচাৰ থাকিব ইনভেজুলেটৰ সেই ইনভেজিলেটৰ ছাৰে ফুল চহী কৰিব অ'কে চ' তাৰপিছত ছ' ইয়াতে কি আছে তোমাৰ ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম ইয়াতে দিয়া আছে ইয়াতে ৰ'ল নাম্বাৰ চ' এইটো টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ এই বছৰৰ এনেকুৱা ধৰণেৰে পাবা ইয়াতে কি আছে পোনপ্ৰথমে চোৱা ৰ'ল আছে তাৰপিছত নাম্বাৰ আছে চ' ৰ'ল এটা নাম্বাৰ এইটো বেলেগ ঠিক আছে তোমালোকে ৰোলৰ ঠাইত ৰ'ল লিখিবা আৰু নাম্বাৰটো লিখিব লাগিব তাৰপিছত ইয়াতে ছাবজেক্ট লিখিবা অ'কে চ' ছাবজেক্ট ইয়াতে তোমালোকে গোটেই কেপিটেল লেটাৰ লিখিলেও কোনো অসুবিধা নাই তোমালোকে কেপিটেল লেটাৰে মই লিখিবলৈ ছাজেষ্ট কৰিছোঁ অল কেপিটেল লেটাৰত লিখিবা আৰু গ্ৰুপ গ্ৰুপটো লিখিব নালাগে এইটো ব্লেংক ৰাখিবা চ' স্পেচিয়েল কেছতহে গ্ৰুপ লিখিব লাগে চ' যিবিলাক ছাত্ৰ ছাত্ৰী গ্ৰুপ লিখিব লাগে ইহঁতে এইটো ইনভেজুলেটৰ যেতিয়া চহী কৰিব তেতিয়া এইটো লাগিলে ইনভেজুলেটৰে লিখি দিব মই যিহেতু জেনেৰেল ভিডিঅ' বনাইছোঁ চ' তোমালোকক মই যদি তুমি হাণ্ড্ৰেড পাৰ্চেণ্ট জানা তেনেহ'লে লিখিবা নহ'লে মই গ্ৰুপটো লিখিবই নালাগে এইটো ন' নিট ন' নিট টু ৰাইট গ্ৰুপ অ'কে চ' তাৰপিছত চোৱা যিটো মিডিয়াম আছে তোমাৰ যিটো আছামিজ মিডিয়াম ইংলিছ মিডিয়াম বড়ো মিডিয়াম কাৰ্বি যিটো আছে তুমি এইটো লিখিবা এইটো মিডিয়ামৰ ঠাইত মিডিয়ামটো লিখিবা আছামিজ অ'কে তাৰপিছত চোৱা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লিখোঁতে বহুতো ভুল কৰে চ' সেইটো মই তোমালোকক এতিয়া দেখুৱাই দিম তাৰপিছত কিছুমান ৰুলচ এণ্ড ৰেগুলেশ্যন আছে এইটোও মই তোমালোকক কৈ দিম চ' এইখিনি তোমালোকে চাব লাগিব আৰু লগতে এইবিলাক যিটো ঘৰ আছে এই ঘৰবিলাক যেতিয়া ছাৰে খাতা চাব তেতিয়া এইবিলাক ফিল আপ কৰিব ছাৰে এইবিলাক ফিল আপ কৰিব কিন্তু তোমালোকে যেতিয়া ৰ'ল লিখিবা মই এতিয়া এডমিট কাৰ্ড এটা দেখুৱাই ল'ব বিচাৰিছোঁ ছ' এডমিট কাৰ্ডত তোমালোকে নিশ্চয় এটা এডমিট কাৰ্ড পাইছা এইটো চোৱা এটা এডমিট কাৰ্ড ঠিক আছে ছ' এইখন আমাৰ বাজবাৰী হাইস্কুলৰ এজন ছাত্ৰৰে মই এইটো বাকী বাকীবোৰ এই ফটো মচি দিছোঁ চ' ইয়াতে চোৱা ৰ'ল আছে বি টুৱেণ্টি টু বি টুৱেণ্টি টু অব্লিক জিৰ' ফ'ৰ ছেভেন নাইন চ' বি টুৱেণ্টি ফ'ৰ তোমালোকে যেতিয়া ৰ'ল লিখিবা চোৱা ৰোল আৰ অ'ৰ ডাবল হেল ইয়াতে দিয়ে আছে ইয়াতে কি লিখিবা বি বি টুৱেণ্টি টু ঠিক আছে যাৰ যাৰ তোমাৰ যিটো ৰ'ল আছে এইটো তুমি লিখিবা এইটো এটা ক'ড থাকে তাৰপিছত হাইফেন থাকে হাইফেন টি জিৰ' ফ'ৰ নাইন চেভেন নাইন ছাপ'জ ছেভেন নাইন যিটো থাকিব সেইটো তুমি লিখিবা তোমাৰ যিটো এডমিট কাৰ্ডত লিখা আছে অ'কে যিটো তোমাৰ এডমিট কাৰ্ডত লিখা আছে সেইটোৱে তুমি লিখিবা তাৰপিছত চোৱা নাম্বাৰ যিটো আছে নাম্বাৰ চ' নাম্বাৰটো তুমি যিটো তোমাৰ নাম্বাৰ আছে ছাপ'জ জিৰ' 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 টু টু ফ'ৰ যিটো জিৰ' দিয়া থাকে জিৰ' তুমি লিখিব লাগিব ৰ'ল লিখিলা নাম্বাৰ লিখিলা তাৰপিছত চোৱা তুমি ৰ'ল আৰু নাম্বাৰ লিখাৰ পিছত তুমি ইয়াতে ছাবজেক্ট আছে অ'কে চ' ছাবজেক্টটো তুমি কেপিটেল লেটাৰত যিকোনো তুমি চাবজেক্টৰ ঠাইত যিটো ছাবজেক্ট দিয়া আছে ছাবজেক্টৰ ঠাইত লিখিলা ইংলিছ ঠিক আছে ইংলিছ তুমি কেপিটেল লেটাৰতে লিখা ন' প্ৰব্লেম তাৰপিছত যিটো গ্ৰুপ আছে গ্ৰুপটো লিখিব নালাগে গ্ৰুপটো লিখাৰ কোনো প্ৰয়োজন নাই তাৰপিছত মিডিয়ামৰ ঠাইত যিটো মিডিয়াম আছে ঠিক আছে মিডিয়াম যিটো আছে মিডিয়ামৰ ঠাইত তুমি যদি আছামিজ হয় আছামিজ লিখিবা এ ডাবল এছ এ এম ই এছ ই আছামিজ যদি তোমাৰ বড়ো হয় বড়ো লিখিবা ঠিক আছে যদি তোমাৰ যিটো লেংগুৱেজ যিটো তোমাৰ মিডিয়াম হয় তুমি সেইটো লিখিবা তাৰপিছত চোৱা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াতে দি আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো তোমালোকে মই এডমিট কাৰ্ডত যদি ইয়াতে দেখুৱাইছোঁ চোৱা এই অব্লিকবোৰ ষ্টুডেণ্টবিলাকে ভালকৈ নিলিখে ইয়াতে ছেভেণ্টিন চোৱা ছেভেণ্টিন অব্লিক পি আৰ অব্লিক জিৰ' এইট ছিক্স নাইন ছাপ'জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লিখাতে অলপ ভালকৈ লিখিবা তোমালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এনেকৈ দিয়া আছে যাব চাপ'জ চেভেণ্টিন অব্লিক কি আছে পি আৰ তাৰপিছত অব্লিক জিৰ' এইট ছিক্স টু অব্লিক ফ'ৰ টু থ্ৰী ছিক্স ওৱান অব্লিক অব্লিক কি আছে ছেভেন ওৱান নাইন চ' অব্লিকটো তোমালোকে কিন্তু ভালকৈ দিব লাগিব ঠিক আছে বহুতে ৱাব্লিকটো অন নিচিনাকৈ দিয়ে চ' ইয়াতে চেভেণ্টিন ইয়াতে অব্লিকটো সৰুকৈ সৰুকৈ নহয় তুমি ডাঙৰকৈ অব্লিক এইটো ভালকৈ দিব লাগিব ঠিক আছে চ' এইখিনি তোমালোকে কিন্তু ইনচিয়'ৰ কৰিবা যাতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লিখাৰ ক্ষেত্ৰত যাতে তোমাৰ কোনো ধৰণৰ ভুল তুমি নিলিখা চ' তাৰপিছত চোৱা তাৰপিছত ইয়াতে আৰু কি আছে আৰু তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ পিছত আৰু কোনো তথ্য ইয়াতে দিব নালাগে অকল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰলৈকেহে লিখিব লাগে এতিয়া কথাটো হৈছে তুমি যেতিয়া এডিশ্যনেল চিট ল'বা এডিশ্যনেল চিটো তোমাৰ এনে এনেকুৱা ধৰণৰ এডিশ্যনেল চিট থাকে এডিশ্যনেল চিটোত চোৱা এইখিনি তথ্যই লিখিব লাগে এইখিনি তথ্যই লিখিব লাগে দেখিছা ইয়াতে ইনভেঞ্চেটাৰ চহী কৰিব ইয়াতে ওপৰত ইনভেঞ্চেটাৰ চহী কৰিলে তাৰপিছত ইয়াতে তুমি ৰ'ল নাম্বাৰ ইয়াতে ছাবজেক্টটো লিখিবা গ্ৰুপটো লিখিব নালাগে মিডিয়াম আৰু তোমাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইখিনি কিন্তু তুমি লিখিবই লাগিব আৰু চোৱা তুমি বহুত চাইড লিখিব লাগে বহুতো ষ্টুডেণ্টে চোৱা এইখিনিত লিখি লিখে আৰু এইখিনিত নিলিখে এইটো নহয় তুমি ব'থ চাইড লিখিব লাগিব লিখিলেহে তোমাক এডিশ্যনেল চিটটো দিব পোনপ্ৰথমতে এটা এটা যিটো তোমাক আনচাৰ স্ক্ৰিপ্ট দিব সেইটো শেষ হোৱাৰ পিছতহে তোমাক এডিশ্যনেল চিটবোৰ ইয়াতে দি দিব অ'কে চ' আৰু এডিশ্যনেল চিটৰ তোমালোকে এটা ইয়াতে আনচাৰ স্ক্ৰিপ্ট নাম্বাৰ থাকে সেই নাম্বাৰটো তোমালোকে কিন্তু ইয়াতে তোমালোকে লিখিব পাৰা এইটো ন' প্ৰব্লেম তোমালোকে এডিশ্যনেল যিটো ইয়াতে নাম্বাৰ আছে এইটো তুমি লিখি ৰাখিব পাৰা নাইবা যেতিয়া তুমি এইটো এডিশ্যনেল চিটবোৰ যেতিয়া ইয়াতে গাঁতি দিবা এইটো যাতে ভালকৈ হয় এইখিনি কিন্তু লাষ্টত মনত ৰাখিব লাগিব চ' এতিয়া আন এটা কথা মই কৈছোঁ ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন আছে এই ইনষ্ট্ৰাকশ্যনবোৰ তুমি এতিয়া তোমাক এতিয়া মই দেখুৱাই ল'ব বিচাৰিছোঁ চোৱা ইনষ্ট্ৰাকশ্যনটো চাই লোৱা এতিয়া কি আছে ইনষ্ট্ৰাকশ্যন টু কেণ্ডিডেট কেণ্ডিডেটলৈ ইনষ্ট্ৰাকশ্যন কি দিয়ে আছে চোৱা ৰাইট ৰাইট ইলিজিবলি ইয়'ৰ ৰ'ল নাম্বাৰ চাবজেক্ট গ্ৰুপ মিডিয়াম এণ্ড ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এট দ্য স্পেচিয়েল প্লেচ ডো নট ৰাইট ইয়'ৰ নেম এনিহেৰ ইন দ্য আনচাৰ স্ক্ৰিপ্ট চ' ইয়াতে ধুনীয়াকৈ মেনচন কৰিছে তুমি তোমাৰ নিজৰ নামটো কত লিখিব নালাগে অ'কে দুই নম্বৰ চোৱা ৰাইট অ'ন দ্য ব'থ ছাইড অফ দ্য লিভছ এক্সে এক্স এক্সপেক্ট দ্য কভাৰ পেজ কভাৰ পেজৰ বাহিৰে বাকী সকলো পেজতে তুমি বোথ সাইড লিখব লাগিব এডিশনাল শীট উইল বি সাপ্লাইড অনলি হোয়েন দ্য এক্সামিনি রাইটস অন বোথ সাইড বোথ সাইড লিখিলেহে তুমি এডিশনাল শিটবিল পাবা সো ইউজ ব্ল্যাক ইং বল পেন অনলি অনলি ব্ল্যাক ইং বল পেনে তুমি ইউজ লাগিব তুমি ব্লেক ইউজ করব ন এইটু একদম শিওর ঠিক আছে তিন নম্বর চা লিভ দ্য আনসার লিভ অফ দ্য আনসার স্ক্রিপ্ট মাস্ট নট বি টার্ন অ্যান্ড নট টু বি রাইটেন এনিথিং অন দ্য কুৱেশ্যন পেপাৰ ছাপ্লাইড ঠিক আছে চ' এইখিনি তোমালোকৰ ইমান ইম্পৰ্টেণ্ট পইণ্ট নহয় মেইন পইণ্টটো তোমালোকক মই কৈয়ে দিলোঁ যে নামটো লিখিব নালাগে আৰু ব্লেক বল পেন তুমি ইউজ কৰিব লাগিব তাৰ লগতে ইয়াতে আন এটা কথা ইয়াতে দিছে যদি তুমি কোনো বস্তু লৈ যোৱা ঠিক আছে কিতাপ মোবাইল ফোন নাইবা কোনো ইলেক্ট্ৰনিক ডিভাইচ তেনেহ'লে তোমাক তিনি বছৰৰ কাৰণে এক্সপেল কৰিব পাৰে তিনি বছৰ ঠিক আছে চ' এইটো তোমালোকে কিন্তু কেতিয়াও নকৰিবা চ' তিনি বছৰৰ কাৰণে তোমালোকে কিন্তু এক্সপেল হৈ যাব পাৰা ঠিক আছে চ' এইটো কাম কেতিয়াও তোমালোকে নকৰিবা আৰু এইটো ভেৰি ভেৰি চিৰিয়াছ ইছ্যু তোমালোকে যিখিনি পাৰা নিজে লিখিবা তাৰপিছত চোৱা ন' কেণ্ডিডেট উইল বি এলাউড টু গ' টু দ্যা এক্সামিনেশ্যন হল ডিউৰিং দ্যা ফাৰ্ষ্ট আৱাৰ অফ দ্য একজামিনেশ্যন একজাম এক্সাম আৰম্ভ হোৱাৰ পিছত এক ঘণ্টাৰ ভিতৰত তোমাক কিন্তু বাহিৰত ওলাব নিদিয়ে চ' সেইকাৰণে প্ৰয়োজনীয় বস্তুবিলাক তুমি লৈয়ে সোমাব লাগিব যিবিলাক প্ৰয়োজনীয় বস্তু মই তোমালোকক আগতে কৈছোঁ যে এডমিট কাৰ্ড ৰেজিষ্ট্ৰেশ্যন কাৰ্ড তাৰপিছত বল পেন ল'বা মাস্ক ল'বা যিহেতু ক'ভিড নাইণ্টিনৰ অলপ ইছ্যু আছে চ' আৰু তোমালোকে তোমালোকৰ যিটো ভেকচিনৰ চাৰ্টিফিকেটো লৈ যাবা ঠিক আছে চ' এইবিলাক বস্তু কিন্তু চিৰিয়াছলি তোমালোকে লৈয়ে যাব লাগিব তাৰপিছত চোৱা এক ঘণ্টাৰ ভিতৰত তোমাক আৰু বাহিৰত ওলাব নিদিয়ে আৰু ইয়াতে এটা কথা আছে এইটো কি যদি কোনো ষ্টুডেণ্ট যদি কোনো ষ্টুডেণ্ট কিবা কাৰণত প্ৰব্লেম হৈ যায় বাহিৰত ওলাব লগা হয় তেনেহ'লে তোমাৰ আনচাৰ স্ক্ৰিপ্ট লগতে কুৱেশ্বিন পেপাৰ এক ঘণ্টা পিছত তেওঁ কি বাহিৰত ওলাব পাৰিব কিন্তু আনচাৰ স্ক্ৰিপ্ট কুৱেশ্বিন পেপাৰ ৰাখি দিব ঠিক আছে চ' এনেকুৱা কিছুমান নিয়ম নীতি আছে এইবিলাক তোমালোকে কিন্তু ফ'ল' কৰিব লাগিব ঠিক আছে চ' এতিয়া চোৱা বহুতে এইটো ভুল কোনটো যে বহুতে তোমাৰ ব্লেক বল পেন ইউজ নকৰি ব্লু ইউজ কৰে এইটো এটা ডাঙৰ ভুল হৈ থাকে আৰু লগতে কিছুমানে কি নিজৰ নামটো ইনভেজিলেটৰ ঠাইত নিজৰ নামটো লিখি দিয়ে আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লিখাৰ ক্ষেত্ৰত এইটো পব্লিকবিলাক ভালকৈ নিদিয়ে মই নিজে ইনভেজিলেটৰ হিচাপে বহুত মই ষ্টুডেণ্টৰ দেখিছোঁ আৰু ই চাবজেক্ট লিখাৰ ক্ষেত্ৰত বহুত খেলি মেলি হৈ যায় গ্ৰুপটো লিখিব নালাগে এইটো গ্ৰুপটো লিখিবই নালাগে ন' নিট টু ৰাইট গ্ৰুপ তুমি চাবজেক্টৰ নামটো কেপিটেল লেটাৰতে লিখিবা এইটো বেছি ভাল আৰু যিটো মিডিয়াম আছে আছামিছ বড়ো ইংলিছ যিটো তোমাৰ আছে সেইটো মিডিয়াম লিখিবা আৰু ৰোলৰ ঠাইত ৰ'ল সম্পূৰ্ণ ৰ'ল লিখিবা এইটো এটা চেণ্টাৰ ক'ৰ্ড থাকে ৰ'লটো হৈছে চেণ্টাৰ ক'ৰ্ড তাৰপিছত নাম্বাৰটো সেইটো তোমাৰ নাম্বাৰ সেই চেণ্টাৰ ক'ৰ্ডত তোমাৰ নাম্বাৰটো কিমান ঠিক আছে চ' এইখিনি বস্তু কিন্তু তোমাৰ এনচিয়ৰ কৰিবই লাগিব তাৰ লগতে তোমালোকে আন এটা বস্তু দেখুৱাই ল'ব বিচাৰিছোঁ চ' এডমিট কাৰ্ডত চোৱা এডমিট কাৰ্ডৰ তোমালোকৰ তলফালে কিছুমান এটা ইনষ্ট্ৰাকশ্যন দিয়া আছে ৰুলচ এণ্ড গাইডলাইনছ টু একজামিনিং ঠিক আছে ইয়াতে দিয়ে আছে চ' এইখিনি ৰুলচ এণ্ড ৰেগুলেশ্যন তোমালোকে কিন্তু ভালদৰে অলপ পৰি যাবা যে কি ৰুলচ এণ্ড ৰেগুলেশ্যন আছে ছেম কথাবিলাকে দিয়া আছে কিন্তু স্পেচিয়েল কেছত কিছুমান চি ডাব্লিউ এছ এন কেণ্ডিডেটছ আছে যিবিলাকৰ অলপ অসুবিধা আছে হেল্পাৰ লৈ পৰীক্ষা দিয়ে ইহতর কারণে অল্প স্পেশাল কেস এই ইতিমধ্যে তোমাকে যদি তে ধরনের সিডাব্লিউ এস এন কেডিট আছে তোমালকে ইতিমধ্যে সেন্টার লগত নিশ্চয় তোমল যোগাযোগ করছা সো সেইটার বিষয় লো না ইন জেনারেলি তোমাকে যাক রুলস এন্ড রেগুলেশন এইবিলাক বস্তু তোমাকে কিন্তু এডমিটর পিসফালে দিয়া আছে ধুনকে এই এই বস্তুবিল তোমলকে পড়ি অল্প বুঝি সেই হিসাব তোমালে কিন্তু পরীক্ষা হলেও যাব চ' এতিয়া চোৱা যদি প্ৰথমতে পৰীক্ষা হলত যোৱা পৰীক্ষা হলত যোৱাৰ সময়ত বহুতো মানুহ ভিৰ কৰি দিয়ে সেইটো মই দেখিছোঁ বহুতো গাৰ্জিয়ান যায় প্ৰথম দিনাখনে এটা পেনিক ছিটুৱেশ্যন হৈ যায় বহুত জাম লাগি যায় চ' তুমি টাইমত যাবা এইট থাৰ্টিৰ পালে এইট থাৰ্টিৰ অলপ আগতে যাবা এইট ফিফটিন টুৱেণ্টি মানত তাৰপিছত গেট খুলি দিয়াৰ পিছত যাবা তাৰপিছত যিটো তোমাৰ হল আছে হলত গৈ ধুনীয়াকৈ কুল এণ্ড কামনেছভাৱে তুমি পৰীক্ষা দিবা আৰু লগতে যিবিলাক লিখিব লাগে তুমি চাই চাই লিখিবা এডমিট কাৰ্ডত চাই তোমাৰ ৰোল নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ গোটেইখিনি এডমিট কাৰ্ডত দিয়ে আছে তথাপিও ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো তোমালোকে লৈ যাব লাগিব আৰু যিহেতু এইটো ক'ভিডৰ ছিটুৱেশ্যন তোমালোকে মাস্ক লগতে ভেকচিনৰ চাৰ্টিফিকেটো তোমালোকে লৈ যাবা এইটো মই ছাজেষ্ট কৰিছোঁ আৰু ভেৰি ইম্পৰ্টেণ্ট কথা এইটোৱে তুমি ব্লেক বল পেন ইউজ কৰিব লাগিব দিছ ইজ চিয়'ৰ এণ্ড চাৰ্টেন চ' ব্লেক বল বল পেনে ল'বা আৰু এটা মাইণ্ডত তুমি ৰাখিবা যে তোমাৰ নামটো কত লিখিব নালাগে বহুতো ষ্টুডেণ্ট যেতিয়া ইংৰাজীত এপ্লিকেশ্যন আছে এপ্লিকেশ্যন লিখাৰ সময়ত নিজৰ নামটো লিখি দিয়ে ন' নিড টু ৰাইট ইয়ৰ নেম এনিহেয়াৰ এলচ ইন ইয়ৰ আনচাৰ স্ক্ৰিপ্ট চ' এইটো কিন্তু মনত ৰাখিবই লাগিব চ' এইটো কিন্তু তুমি কেতিয়াও ভুল নকৰিবা নিজৰ নামটো কত লিখিব নালাগে অ'কে চ' এইখিনি তোমালোকে ভালদৰে ভালে ভালে তোমালোকে পৰীক্ষা হ'লৰ কাৰণে প্ৰথম দিনাখন এইটো প্ৰস্তুতি তোমালোকৰ ল'ব লাগিব এই হিচাপত তোমালোকে যোৱা ভালকৈ পৰীক্ষা দিয়া ইয়াৰ পিছত মই এটা ভিডিঅ' প্ৰস্তুত কৰিম যে প্ৰথম দিনাখন যিহেতু ইংৰাজী পৰীক্ষা আছে ইংৰাজী পৰীক্ষাৰ টাইম মেনেজমেণ্ট কেনেকৈ কৰিবা এটা মাষ্টাৰ প্লান মই তোমালোকক দিম চ' চাই থাকিবা ছাইন্স গুৰু আচাম যদি তুমি চেনেলটো নতুন ছাবস্ক্ৰাইব কৰিবা আৰু যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে সকলোৱে এই কথাবোৰ গম পায় আৰু আনচাৰ স্ক্ৰিপ্ট ফিল আপত যাতে কোনো ধৰণৰ ভুল নহয় আজিৰ ভিডিঅ' মই ইমানতে সামৰিছোঁ থেংক ইউ ভেৰি মাছ